কোন কোন লড়া ছোৱালী কেইটাক চাব বিচাৰে সুফিয়াই, চাব বিচাৰে পৃথিৱীখন। সপোনবোৰ যেতিয়া ভাঙি যায়, আপোন মানুহবোৰ যেতিয়া আঁতৰি যায়, সকলো অন্ধকাৰ হৈ পৰে। স্বামীৰ দ্বিতীয় বিবাহৰ পিছত সুফিয়াই অৰ্থৰ অভাৱত পেটৰ তাৰণাত ইটা ভাটাত কাম কৰিবলৈ গৈছিল। কাম কৰি থাকোঁতেই হঠাৎ মূৰত বেয়াকৈ ইটা পৰি আঘাত পায়। বিভিন্ন ঠাইত চিকিৎসা কৰোৱা হৈ যদিও ইতিমধ্যে সুফিয়াই দুয়োটা চকুৰে নেদেখা হৈ পৰিছে। চিকিৎসকে চকুৰ অস্ত্ৰোপচাৰৰ পৰামৰ্শ দিছে, 1,20,000 টকা প্ৰায় প্ৰয়োজন হ'ব বুলি কৈছে। 3 বছৰ আগত হেৰি বাটাত গৈছিল, বাটাত যোৱাৰ পিছত ইটা টানি আছে, ইটা টনাৰ পিছত আপোনাৰ মাথাত যেতিয়া ইটা পৰি গ'ল, 3 মাহ পিছত বা 4 মাহ পিছত এনেকুৱা হৈছে চকু দি দেখা নাপায়। তেতিয়া চকু দি দেখা নাপায় তেতিয়া আপোনাৰ ইমান দিন গ'লে, গোৱাৰ পিছত বহুত চিকিৎসা কৰিছিলোঁ আমি, চিকিৎসা কৰাৰ পিছত চকুটো ভাল হোৱা নাই। তেতিয়া নেপাল লৈ গৈছোঁ নাই, তেতিয়া কৈছে মাথাটোত বেয়া আছে, চকুটো ঠিকে আছে কিন্তু মাথাটো বেয়া আছে। ডক্টৰে কৈছে 1,20,000 টকা লাগিব। তেতিয়া দুখীয়া মানুহ জামাইটো আছিল, তেতিয়া জামাইটো গুচি গ'লে। অন্ন বস্ত্ৰ আৰু অৰ্থৰ অভাৱত ভুগি থকা সুফিয়াৰ পৰিয়ালে সহায় বিচাৰিছে ৰাইজৰ। জামাই একটা বিয়া করছে, বিয়া করে এবার একসংসার করে যে খাইতেছে, জামাই কোনো খবর লয় না। তো মানে পুরীটা চিকিৎসা করতাম, মানে অক্ষেম পয়সা করি নাই, এনার দয়া ধর্ম করে আল্লাহ রাস্তে করে এই পুরীটার একটু দান করে দিল, যাতে দুইটা চোখটা যে দেখ পারবা আর জিহুতার মুখটা যে দেখ পারবা। কোনোবাই যদি সহায়ের হাত আগবঢ়াব বিচাৰিছে তেন্তে স্ক্রিনত দিয়া একাউন্ট নম্বরের জৰিয়তে সহায় কৰিব পাৰে। মায়ঙৰ পৰা সফিকুল ইসলামৰ ৰিপৰ্ট, টাইম 8।